নমস্কাৰ দৰ্শকসকল বংকিম চন্দ্ৰ বৰ্মান আছো আপোনালোকৰ লগত আৰু আপোনালোকৰ মোবাইলত কিবা নহয় তো এটা ভিডিঅ' গেম আছে আৰু অন্তত এটা গেম সকলোৰে মোবাইলত থাকে আৰু সকলোৱে কোনোবা এটা গেম বিশেষ এটা গেম খেলি ভাল পায় কিছুমানে ক্লেশ অফ ক্লেন্স খেলি ভাল পায় কিছুমানে নতুনকৈ যেটো আহিছে পাবজি খেলি ভাল পায় কিন্তু আজিৰ এইটো ভিডিঅ'ত হ'বলৈ গৈ আছে কিছুমান ইন্টাৰেষ্টিং কাম কিয়নো আজি আমি আপোনালোকক জনাবলৈ লৈছো হিষ্টৰী অফ ভিডিঅ' গেমছৰ বিষয়ে হয় আপোনালোকে ঠিকে শুনিছে আমি আজি আমাৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম যে ফাদাৰ ভিডিঅ' গেম বুলি কাক কোৱা হয় আৰু প্ৰথমতে আমাৰ মাজত কোনটো ভিডিঅ' গেম আহিছিল কিমান জনপ্ৰিয়তা লাভ কৰিছিল ইত্যাদি কথাবোৰ সামৰি আজি আমাৰ এইটো ভিডিঅ' বনাবলৈ লোৱা হৈছে আৰু আপুনি যদি সঁচাকৈ এজন গেমাৰ হয় তেনেহ'লে এইটো ভিডিঅ' লাইক নকৰাকৈ নিশ্চয় যাব নোৱাৰিব তেনেহ'লে দেৰি কৰি বলক আৰম্ভ কৰোঁ আৰম্ভ কৰিবলৈ লোৱাৰ আগতে মই আপোনালোকক জনাইছোঁ যে ফাদাৰ অফ ভিডিঅ' গেম বুলি কোৱা হয় ৰেল বেয়াৰক আৰু 1958 চনত আমাৰ মাজলৈ যেটো প্ৰথম ভিডিঅ' গেম আহিছিল আৰু সেই গেমটোৰ নাম আছিল টেনিছ ফৰ 2 ইয়াতে দুইজনে মিলি এটা গেম খেলিব পৰা গৈছিল আৰু এইটো এটা সাধাৰণ এটা বেসিক এটা গেম আছিল আৰু এই গেমটো আমাৰ মাজত সিমান জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হোৱা নাছিল ইয়াৰ পিছত যাক আমি কওঁ ফাদাৰ অফ ভিডিঅ' গেম বুলি ৰেল বিয়াৰে পং নামৰ এটা গেম আৱিষ্কাৰ কৰিছিল আৰু এই পং গেমটো আৱিষ্কাৰ কৰিছিল 1972 চনত আৰু এই গেমটো টেনিছ ফৰ 2তকৈ যথেষ্ট জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল ইয়াৰ পিছৰ পৰ্যায়ত 1980 চনত পেকমেন নামৰ এটা গেম আহিছিল আমাৰ মাজলৈ আৰু ইয়া চাওক এইটো হ'ল পেকমেন গেম ইয়াৰ পিছত 1984 চনত ডাক হান্ট নামৰ এটা গেম আহিছিল আমাৰ মাজলৈ আৰু এই ডাক হান্ট গেমটো অলপ জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল আৰু ইয়াৰ পিছত ক্ৰমে 1985 চনত ছুপাৰ মাৰিও আন এটি জনপ্ৰিয় গেম ছুপাৰ মাৰিও যথেষ্ট ভাল জনপ্ৰিয়তা লাভ কৰিছিল আমাৰ মাজত ইয়াৰ পিছত 1989 চনত প্ৰিন্স অফ পাৰ্চিয়া এই গেমটো এটা যথেষ্ট ইন্টাৰেষ্টিং গেম আছিল আৰু এই গেমটো যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিল আমাৰ মাজত আৰু বহুতে এই গেমটো খেলি যথেষ্ট ভালো পাইছিল ইয়াৰ পিছত 1994 চনত টেক্কেন নামৰ এটা গেম এইটো এটা আচৰিত ধৰণৰ নাম টেক্কেন এইটো এটা গেম আহিছিল আমাৰ মাজলৈ আৰু এই গেমটো সিমান জনপ্ৰিয় হোৱা নাছিল ইয়াৰ পিছত 1997 চনত GTA নামৰ এইটো গেম আহিছিল আমাৰ মাজলৈ আৰু এই গেমটো যথেষ্ট জনপ্ৰিয় হৈছিল কিন্তু ইয়াৰ পিছত ভিডিঅ' গেমৰ যেটো জনপ্ৰিয়তা এইটো আটাইতকৈ বেছি জনপ্ৰিয়তা লাভ কৰিছিল 2012 চনত আৰু সেইটো হৈছিল আমাৰ মাজলৈ এন্ড্ৰইড মোবাইল আহাৰ পিছত আৰু সেই গেমটো নিশ্চয় আপোনালোকে গেছ কৰিব পাৰিছে আৰু সেই গেমটোৱে হ'ল ক্লেশ অফ ক্লেন্স হয় আমাৰ মাজৰ বহুতেই হয়তো এই গেমটো খেলি যথেষ্ট ভাল পায় আৰু আপুনিও জানক যে আপুনিও ক্লেশ অফ ক্লেন্স খেলি ভাল পাইছে নেকি আৰু ইয়াৰ পিছত আন কিছুমান বহুতো গেম আছে কিন্তু ইয়াৰ মাজত মডাৰ্ণ কম্বেট আন এটি জনপ্ৰিয় গেম আৰু মডাৰ্ণ কম্বেটৰ বহুতো সিৰিজ আছে আৰু ইয়াৰ পিছত নতুনকৈ ট্ৰেন্ডিঙত আহা নতুনকৈ জনপ্ৰিয় হোৱা আন এটি গেম হ'ল পাবজি আৰু এইটো গেমো যথেষ্ট জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে এইখিনিয়ে আছিল আমাৰ আজিৰ ভিডিঅ'টো দৰ্শকসকল আশা কৰিছো ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু ভাল লাগিলে অন্ততঃ লাইক কৰিবলৈ নিশ্চয় নাপাহৰিব কাৰণ আপুনি এজন গেমাৰ আৰু গেমাৰসকলে ভাল কামত সদায় লাইক কৰি উৎসাহ দিয়াত সহায় কৰে আৰু এতিয়ালৈ যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে ভিডিঅ'টো তলতে ৰঙা সাবস্ক্ৰাইব বুলি লিখা আছে তাতে ক্লিক কৰি দিয়ক যিদৰে আপুনি গেম এটা খেলাৰ আগতে ষ্টাৰ্টত ক্লিক কৰি দিয়ে আৰু ওচৰতে থকা বেল আইকনটোত ক্লিক কৰিবলৈ একেবাৰেই নাপাহৰিব কাৰণ বেল আইকনটোত ক্লিক কৰিলে আমি আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং ভিডিঅ' সদায় লৈ আহিম বহুমূলীয়া সময়কণ দি আজি আমাৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক জনাইছো বহুত বহুত ধন্যবাদ লগ পাম আপোনাক ইয়াৰ পিছৰটো ভিডিঅ'ত till then bye bye and stay tuned with us